গুড মৰ্ণিং এভৰিওৱান, মই আছোঁ বিশেষকৈ আমিও পঢ়িম লাইব্ৰেৰীত, যিয়ে দেখিছে আমিও পঢ়িম লাইব্ৰেৰীত আছোঁ। আৰু বলক লাইব্ৰেৰীৰ পৰা বিশেষকৈ এইটো চৌহদটো দেখাই আছোঁ, দেখিছে এইকেইখন হ'ল অৰ্গেনিক ভেজিটেবল ফাৰ্ম কৰিব গৈ আছোঁ, মেডিচিন ফাৰ্ম। এইজোপা দেখিছোঁ, এইজোপা হ'ল শেৱালি গছ, কঁঠাল গছ, আৰু আছে বিভিন্ন ধৰণৰ। কি কাম কৰিবলৈ গৈ আছোঁ ৰাতিপুৱা, আজি কি কাম কৰিলোঁ ভিডিঅ'টো কৰা নহ'ল, কিন্তু কি কাম কৰিছোঁ দেখিছে। এইবিলাক হৈছে মগুমাহ, মগুমাহ, বিলাহী একেলগে কৰিছোঁ, ভেন্দি আছে, ভেন্দি আছে, আৰু আবতৰি আগতে সেইটো তিয়ঁহ কৰিছে, তিয়ঁহ। বাৰীখন অকণমান দেখাই দিছোঁ, বাৰীখন দেখাই দিছোঁ, দেখিছে অৰ্গেনিক। আজিকালি বজাৰত বিশেষকৈ বিভিন্ন ধৰণৰ মানে সাৰ দি পেলাই শাক চব্জি বনাইছে কাৰণে মানুহৰ বিষ বেমাৰ বেছি, যেনেকৈ তিতা কেৰেলা। গতিকে আমি সেইকাৰণে গোবৰ, মেটেকা আৰু পেলনীয় বিশেষকৈ সামগ্ৰীখিনি জুই লগাই পায় যিটো ছাই পোৱা যায়, এই ছাইটো হ'ল গোবৰ, গোবৰ আৰু এয়া হৈছে অৰ্গেনিক। মটৰ মাহো আছে, এইবিলাক মটৰ মাহ, এয়া বুট মাহ, আৰু এইটো হৈছে কবৰস্থান। কবৰস্থান মানে মুছলিমৰ কবৰস্থান নহয়, আকৌ হিন্দু ঘৰত কবৰস্থান আছে। এইটো কলগছ, কলগছৰ পৰা পানী গৈ নিজে পাল কৰিব। আৰু এয়া হৈছে সকলোৱে আহাৰ খাওঁতে তৰকাৰীৰ লগত ধনিয়া, এই ধনিয়া গছ, এই ডানমুদি গছ ডাঙৰ হৈছে, ডানমুদি এই ধৰিছোঁ গছত। এইটো হ'ল ৰহমাহ, বহুত মূল মানে বনৌষধি গছ। আহক, বেছি দেৰি নকৰোঁ, গতিকে আগবাঢ়ি যাওঁ। গতিকে এইবিলাক ডানমুদি গছবিলাক বেমাৰ লাগিছে, অলপ চেষ্টা কৰিছোঁ। আপোনালোকে যদি আৱতৰুৱা খেতি কৰে, বেমাৰ লাগিলে কি ঔষধ প্ৰদান কৰে জনাবচোন। গতিকে মজা, এইটো লোকেল ধনিয়া, একদম পূৰা লোকেল ধনিয়া। এয়া ডানমুদি কিছুমান লগাইছে আৰু, কিছুদিনতে লাগিব ডানমুদি। গতিকে মই কি কাম কৰিছিলোঁ ৰাতিপুৱা দেখাবলৈ গৈ আছোঁ চাওক। আৰু তিয়ঁহ খেতি আৰু এইটো হ'ল মটৰ মাহ, এয়া মটৰ মাহ, এই মটৰ মাহ। গতিকে মটৰ মাহ একদম কৈ দিছোঁ, মটৰ মাহ আৰু চব। এই কীৰ্তন ঘৰ এইটো আৰু এয়া হ'ল ধনিয়া, এই যে কবৰস্থান, কিছু মুছলিমৰ কবৰস্থান নহয়, হিন্দু। এইটো কীৰ্তন ঘৰ আৰু এইটো কলগছ কৰি দিছোঁ, গতিকে ইয়াৰ পানীখিনিতো এই ধনিয়াখিনিত জীপাল কৰে আৰু ধুনীয়া হয়। এয়া দেখিছোঁ কলহত হৈছোঁ কবি, আৰু এইটো কম সৰু মানিমণি, আৰু এয়া হৈছে পিঁয়াজৰ খেতি, এইখিনি পিঁয়াজ কলগছত আছে, দেখিছে কলগছ কৰিছে পিঁয়াজৰ খেতি। গতিকে বাৰীখন আৰু আছে, আৰু ফুলনি আছে, পিছত দেখাম। যে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আগবাঢ়িছোঁ ক্ৰমান্বয়ে। এইফালে নবঢ়িছে চাহ পানী ৰৈ আছে, ৰৈ আছে, ৰৈ আছে, গৈ আছোঁ, গৈ আছোঁ, চাহ খাবলৈ গৈ আছোঁ। চুগাৰ থকা মানুহ ঘনে ঘনে চাহ খাওঁ, চেনি খাওঁ, এই নবৌ ৰৈ আছে চাহ পানী লৈ। গতিকে মই কৰ্ম কাম কৰা ঠাইতে চাহ খাওঁ, এই চাহ চাহ পানী ৰৈ আছে। গতিকে মানে চাওক, মই চাহটো খাই লওঁ, চাহটো খাই লওঁ, তাৰপৰা চাহটো খাই লওঁ। এইয়ে মোক পঞ্চায়তটো দেখিছোঁ, এইটো পঞ্চায়ত গাড়ী কি কৰিছোঁ চাই লওঁ। বিশ্ব দিব্যাংগ দিৱস 3 ডিচেম্বৰত হৈ গ'ল, সহযোগ কৰিলোঁ, ভিডিঅ' দিছোঁ, নিজে চাইছে। এয়া হৈছে আন্তঃৰাষ্ট্ৰীয় দৃষ্টিহীন লুইত বেল দিৱস। আজিকালি ৱৰ্ল্ড দৃষ্টিহীন লুইত বেল দিৱস হ'ল 4 জানুৱাৰীত, সমগ্ৰ বিশ্বই পালন কৰিব। আৰু বিশেষকৈ আমি ৰঞ্জিত দিব্যাংগ বামবতে উদ্যোগৰো
পালন কৰি মই স্থানত গতিকে আমি আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু যিসকল চুকে কোণে আছে দৃষ্টিহীনসকলে সেইখিনি প্ৰি প্ৰাথমিক বিদ্যালয় স্থানতে স্থাপন কৰিম। আমাৰ বিশেষকৈ ঘৰৰ চৌহদতে বৃহৎ এটা এৰিয়া আছে, এই এৰিয়াতে বনাম যে যিখিনি দৃষ্টিহীন চকুৰে নেদেখে সেইসকলৰ এখন শিক্ষা অনুষ্ঠান হ'ব। গতিকে অহা 4 জানুৱাৰীত এই অনুষ্ঠানৰ শুভাৰণি কৰা হ'ব আৰু বিশেষকৈ জিলা উপায়ুক্ত মহোদয়ে এই ক্ষেত্ৰত পদক্ষেপ লওঁ বুলি আশা ৰাখিছোঁ। আৰু বিশেষকৈ আমাৰ বোকাখাট নগৰত আছে এটা মানে এখন মাৰ্কেট, হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট মাৰ্কেট, তাত এইটো ৰেগত ডিজেবিলিটি বিভিন্ন ইনফৰ্মেশ্যনৰ কাৰণে তথ্যপাতি যুগুত কৰা হ'ব। আৰু আহি গ'লোঁ, মই চাহটো খুৱাই নাই, চাহটো এতিয়া খাম বেদে সৈতে। গতিকে এইখন মোৰ নেনো গাড়ী, আৰু নেনো গাড়ী দেখিছে এই পৰি আছে মেটেকা। গতিকে তিনিটো আনিলোঁ, গৰুজনীলৈ ঘাঁহ পথাৰৰ পৰা, এই ঘাঁহ আনিলোঁ, আমাৰ ধুনীয়া পোৱালি আছে। আৰু এই স্বাৱলম্বিতা, এইটো স্বাৱলম্বিতা, আৰু এইখন গাড়ী অৰ্গেনিক, মই কৈছোঁ ভেজিটেবল অৰ্গেনিক ফাৰ্ম। ফাৰ্মৰ চৌহদটো অকণমান থুলমূল এটা আভাস দেখাইছোঁ, এইটো এইখন মোক প্ৰৱেশদ্বাৰ, নঙলা, এই নঙলাইদি সোমাব লাগিব, মাৰিব লাগিব নঙলা, নঙলা আছে, গতিকে দুটা চকা আছে। গাড়ী আহিলোঁ, গতিকে মই কি কৰি আছোঁ, গাড়ীত কি আনিছোঁ চাওক ক্ৰমানে। এনেকৈ মাটিমেনত আছে ৰম্ভা দেৱী দাস, মাতিব নোৱাৰে, ৰঞ্জিত পিপলাং বাম এটা উদ্যোগৰ সত্ৰাধিকাৰ ৰঞ্জিত দাসৰ পৰিবাৰ ৰম্ভা দেৱী দাস, তেওঁ কেমেৰা মেনত কৰি আছে, তেওঁ কলাবগী চকুৰা ঠাচি ঠাচি মেটেকা আনিলোঁ। মোৰ ঠেলা গাড়ী নহয়, আমি চিটিতে থৈ দিছোঁ, চিটিতে থৈ দিছোঁ খুলিবলৈ, এয়া চিট থৈ দিছোঁ। আৰু ৰাতিপুৱা হ'লে মানুহ শুই নুঠাৰ আগতে লাজ লাগি যায়তো, গতিকে মেটেকা আনিলোগৈ, নামৰ গাড়ীত ভৰাই পঠালোঁ। গতিকে আপোনালোকৰ নিজৰ নিজৰ বাৰীবিলাকত আপোনালোকে অন্তত ঘৰৰ গোবৰ চুবুৰা বা ঘৰ ঝাৰু দি পেলাই যিখিনি জাবৰ পায় সেইখিনিও ঘৰত পুলি, অন্তত এটা এটা জলকীয়া পুলি ৰোগ, বাঁহ এটা জাতিলাও পুলি ৰোগ, বা অকণমান টাবত ধনিয়া খেতি কৰক, খেতি কৰক, কৰিলে অন্তত আপোনালোকে নিৰোগী গোটেই পৰিয়ালটো সুস্থ হৈ থাকিব। কাৰণ আজিকালি মোৰতো 570 হৈছিলে চুগাৰ, গতিকে এই যে মধুৰি পাত, তেনেকুৱা মানুহ মধুৰি পাত খাওঁ, মধুৰি আগ খাওঁ, এই মোৰ বাৰীখনে বহুত মধুৰি আছে, আৰু গোটেই বাৰীখনেই মানে বনৌষধি, গতিকে এই তেতেলি টেঙাৰ পৰা ধৰি, ঔটেঙাৰ পৰা ধৰি বিভিন্ন ধৰণৰ ফল মূল দেখিছোঁ বাৰীখন দেখিছোঁ, কঁঠাল গছৰ পৰা বগৰীৰ পৰা ধৰি দিয়ে। আৰু এইডাল আছে হাৰ্জোৱা বন, হাৰ্জোৱা বনৰ পৰাতো বিশেষকৈ মই ডিউটিটো দিম, দেখিছোঁ মোৰ গাড়ীত দেখুৱাইটো মাল কেনেকৈ আনি আছোঁ। গতিকে এইডাল আছে হাৰ্জোৱা বন, তাৰপৰা আজিকালি ধুই থাকে, আমোল ভাজি থাকে, হাৰ্জোৱা বন, গতিকে ধৰিব লাগে, হাড় ভাগিলে এই এনেধৰণে যি হাৰ্জোৱা বনি দিছে এনেকৈ জইন হৈ যাব। গতিকে এইটো সংক্ৰান্তত ভিডিঅ'টো মই দিম, গতিকে আজি বেছি দিবলৈ নহওঁ, এই শিলিখা দেখিছে আৰু ইয়াৰ ফুলকোপা বৰ মজা, ইয়ে ফুলৰ কলি চকুত দিলে বিশেষকৈ এই ফুলপাহ আগদিনা ধুনীয়াকৈ ধুই যদি আপুনি পাঁচদিনা ৰাতিপুৱা সেই পানীখিনিৰ সৈতে চকুটোত অকণমান দিয়ে, এবাৰ চকুখন ধুৱে, গতিকে চকু পাৱাৰটো বৰ ধুনীয়া হ'ব। আৰু এইটো খাই দিব পাৰি আপুনি, এতিয়া খাই দিলে প্ৰব্লেম নাই, এইবিলাক খাই দিলেও অসুবিধা নহয়, গতিকে একেবাৰে একদম ধুনীয়া বনৌষধি বাগিচা, এয়া বগৰী লাগিছে আৰু সকলে চাব আৱাৰ লাইফ নেপাল, যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে চাই থাকক। আৰু এটা গ্ৰুপ আছে আমিও পঢ়িম,
গতিকে দৃষ্টিহীনসকলৰ শিশুসকলৰ শিক্ষাৰ কথা আমিও পঢ়িম। এখন 2024 চনত বিদ্যালয় হ'ব, গতিকে আমাৰ গাইডিনিঙৰ মনোযোগ গাই দিব নমস্কাৰ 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 নমস্কাৰ।